সকলোকে আজি আপোনালোকক আকৌ পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লে আৰু আজি মই ভিডিঅ'টোত কি কৰোঁ দেওবাৰ দিনটো ঘৰত থাকি তাকে দেখাবলৈ লৈছোঁ আৰু আজি মই দুটা নতুন কাম কৰিবলৈ লৈছোঁ আৰু সেইকেইটা মোৰ লগতে চাই থাকিব তেতিয়াহ'লে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজি মোৰ ভিডিঅ'টোত আপোনালোকে কিবা এটা শিকিবলৈও পাব। আজি ৰাতিপুৱাই আমাৰ ঘৰলৈ ফ্লিপকাৰ্টৰ প্ৰডাক্ট আহিছে। গ্ৰচাৰী অৰ্ডাৰ দিছিলোঁ, এইকেইটা আহিছে। লগতে এইটো ইমান ধুনীয়া এটা কাৰ্টুনত দিয়ে বস্তুকেইটা, কিন্তু কাৰ্টুনটোত দি নাযায়। এইটো প্লাষ্টিকৰ যিটো মানে ডিব্বা আছে এইটো আমাক দি নাযায়, এইটো লৈ যায় মানে তেওঁলোকে বাকী বস্তুখিনি থৈ যায়। এই ডাঙৰটো আটা পেকেট 10 কেজি। তাৰপিছতে এইটো অৰ্ডাৰ দিছিলোঁ যে তাত এইটো 1 টকা ফ্ৰীকৈ আহিছে। সৰু পেকেটটো 1 টকাত, 1 কেজি আটা 1 টকাত। তাৰপিছতে এইটো মিঠাতেল আৰু এইকেইটা দিবা 49 ৰুপিছত, 600 টকা। এইটো 10 কেজি পাৰিল লাগিবলৈ, কিন্তু এনেকুৱা ফুলা ৰুটি বনাই খাওঁ এইবাৰ। মুনু আহি গ'ল কাটিং ক্লাছলৈ, তাৰপৰা অকণমান হোৱাৰ পিছত বৌ আহিব। এতিয়া আৰম্ভ কৰিম আৰু আজি ব্লাউজটো চিলাই শেষ হ'ব ন? ব্লাউজটো চিলাই শেষ হ'ব আজি মুনুৰ। আজি কমপ্লিট হ'ব আৰু শিকা। তাৰপিছতে মেচিনত শিকাব, এইকিনা হাত চিলাই শিকি আছে তাই। এইয়া বৰষুণ আহি গ'ল। অকণমান আগত ৰ'দ দিছিলেহে, আকৌ লগে লগে বৰষুণ আহি গ'ল। এইয়া আমাৰ নামঘৰ। এয়া মুনুৱে পূৰা হাত চিলাই মাৰি চিলাই আছে আৰু বেছি নাই, অকণমান আছে। কিমানখিনি হ'লে মুনে এবাৰ দেখাই দেচোন। মানে জইনবোৰ হৈ গ'ল আৰু এতিয়া কিনাৰবোৰ মাৰিবলৈ আছে ন? ইমানখিনি হৈ গ'ল, হাত লগাবলৈ আছে আৰু জইনবোৰ মাৰিবলৈ আছে। আৰু এইখিনি মই ওচৰতে আনি লৈছোঁ। আজি আমি ম'ম' খাম ঘৰতে বনাই পেলাই, তো ম'মৰ কাৰণে আনি লৈছোঁ। আৰু ইয়াতে ময়দা দিছোঁ, ৰিফাইন দিছোঁ আৰু এচুকুট নিমখ দিছোঁ, জোখমতে দিছোঁ আৰু আটাইখিনি। তাৰপৰা এতিয়া মুনুৱে ওচৰতে চিলাই থাকিব, মই তাইকো চাই থাকিম আৰু তাইৰ ওচৰতে আনি লৈছোঁ। মই এতিয়া এইখিনি মঠি থাকিম। এইখিনি এনেকুৱা হৈ গ'ল, একদম পূৰা 15 মিনিট মঠাইছে মোক ডাঙৰ আৰু মুনুৱে লগ লাগি। এইখিনি যে আৰু মঠিব লাগে বোলে ইহঁতৰ মতে। এতিয়া অকণমান ৰিফাইন দিম, ৰিফাইন দি পেলাই আৰু অকণমান মঠিম। এইবাৰ এইজনী ডাঙৰ আহি গ'ল একদম চিলাবলৈ। দুইজনী বহি পেলাই পূৰা মাৰি আছে আৰু মই ইয়াত পূৰা মঠি আছোঁ। মই সিহঁতক ব্লাউজ চিলাবলৈ শিকাই আছোঁ, সিহঁতে মোক ময়দা মঠিবলৈ শিকাই আছে। মই নহয়, ময়ো জানো দেই, কিন্তু সময় নাপাওঁ কাৰণেহে কাম কৰিবলৈ। তাতে আৰু তহঁতি নকবি মোক ইমানকৈ, ইনচাল্ট নিদিবি। এইবোৰে প্ৰমাণ, ঘৰ হৈ খোৱা ছোৱালী এইবোৰে প্ৰমাণ। কিহত প্ৰমাণ পালি? কিয় কাম কৰিবলৈ জানে আকৌ। কাম কৰিবলৈ জানিলেই চব পায়। এইটো পগলা বতৰ, আধা ঘণ্টা আগত দবা পিটা বৰষুণ, তাৰপিছতে আকৌ এয়া একদম পূৰা ৰ'দ। পূৰা ওলাইছে আৰু এতিয়া ৰ'দটো। ইয়াতে এতিয়া মই আৰু অকণমান ৰিফাইন দি দিম। টেকটেকিকেইজনী পূৰা টেকটেকাই আছে। এয়া ডাঙৰ নতুন চেণ্ডেল আনিলে, মুনুক দেখুৱাইছে। অকণমানহে মঠিম আৰু কোমল ধোৱালৈকে। তাৰপিছতে আৰু ইহঁতে চেণ্ডেলৰ ফেশ্বন দি আছে। আৰু এযোৰ আহি গ'ল, এইযোৰ এই ফ্লেট কিযোৰ যে দোকানৰ হা। তাৰপিছতে এই ওখযোৰ কাৰ্টুনৰ, সেই কাৰ্টুনত থকাযোৰ সেইযোৰ ফ্লিপকাৰ্টৰ। আমাৰ ডাঙৰ চেণ্ডেলৰ ধনী। এইবাৰ এইটো মোৰ ৰেডি হৈ গ'ল। পূৰা আধা ঘণ্টা মঠাইছে সিহঁতিকেইজনীয়ে মোক। প্ৰথমতে 15 মিনিট, তাৰপিছতে আকৌ ৰিফাইন দিয়াৰ পিছত 15 মিনিট মঠিলোঁ। তাৰপৰা এইটো এতিয়া এনেকুৱা হৈছে। এতিয়া আকৌ কেইমিনিট ঢাকি থ'ম ইয়াত? 5 মিনিটমান ঢাকি থ'ম। 5 মিনিট মানে অকণমান দেৰিয়ে হ'ব চাগে, কাৰণ এইখিনি সিহঁতক শিকাইও ল'ব লাগিব। এতিয়া এইটো ঢাকি পেলাই থৈ দিম। আকৌ বৰষুণ ৰ'দ, আকৌ বৰষুণ দিলেই। এইবাৰ মেখেলা এখন ফল্চ লগাবলৈ লৈছোঁ। এনেকৈ চিধা ছাইডকেইটা ভিতৰলৈ আৰু উল্টা ছাইডকেইটা বাহিৰলৈ কৰি পেলাই আৰু দুইটা মিলাম এনেকৈ, যাতে অকণো আগা পিছা নহয়। তেনেকৈ মিলাই পেলাই এতিয়া এই কিনাৰটো মই চিলাই আনিম। অকল এটা চিলাই মাৰিছোঁ মাজৰটো, আৰু বাকী দুটা ছাইডটো এনেকৈ খোলাকৈ আছে। এতিয়া আৰু ইয়াতে এনেকৈ কৰি পেলাই এই কিনাৰটোত এনেকৈ কৰি পেলাই মেচিনত চিলাই আনিম। এইবাৰ এইটো এনেকৈ মিলাম আৰু মিলাই পেলাই চিলাই আহিম। এই মেখেলাখন বহুত বহল আছিলে, সেইকাৰণে মানে মই কাটি দিলোঁ এইডোখৰ।
এইখিনি কাটি দিলোঁ এতিয়া এইখিনি যে কাটি দিলোঁ কাটি দিয়াৰ কাৰণে মই আগৰ নিচিনা ডাইৰেক্ট নিচিলাই পেলাই মুটুকাইছিলাম এবাৰ এইটো এনেকৈ আছিলে মই এইটো এনেকৈ কৰি এনেকৈ মুটুকাম আৰু মুটুকাই ইয়াতে মই চিলাইটো মাৰিম চিলাই থাকোঁতে মোৰ দেখাবলৈ দিগদাৰ হ'ব কাৰণ মোবাইলটো মই নিজে হাতেৰে ধৰি আছোঁ মই এতিয়া ইয়াৰ ওপৰে ওপৰে চিলাইটো মাৰি আনিম এতিয়া এইখন মোৰ মেখেলাখনৰ এনেকৈ গোটেইটো চিলোৱা হৈ গ'ল মই ইয়াত ডাবল চিলাই মাৰি দিছোঁ এখন এনেকৈ গোটেইখনৰ পৰা মুধলৈকে চিলাই ল'লোঁ তাৰপিছতে এতিয়া মই এইটো এনেকৈ কৰি এনেকৈ ফল্ড কৰিম আৰু গোটেইটো এনেকৈ ইয়াৰ ওপৰে ওপৰে চিলাইটো মাৰি ৰাউণ্ডটো কমপ্লিট কৰি দিম এইটো এবাৰ মই ইয়াৰ গোটেই ৰাউণ্ডটো মাৰি হৈ গ'ল মই এনেকৈ এতিয়া তলটো মাৰিম তাৰপিছতে হৈ যাব গায় বাবা ছাতি তাতি লৈ বৰষুণত তোলৈকে ৰৈ আছিলোঁ আমি হাই এটা দি দে এইটো বাবাটো এবাৰ ফিনিচিং চিলাই ইয়াতে আৰু মেখেলাখন মোৰ চিলোৱা হৈ গ'ল ফলটো মই এনেকৈ হৈ গ'ল এতিয়া বইল কৰা ব্ৰইলাৰ মাংসখিনি মই এনেকৈ প্লেটত উলিয়াই লৈছোঁ লগতে অকণমান লাল মিৰ্চ দিছোঁ আৰু গৰম মছলা দিছোঁ এফালে বেলি আছে ইহঁতকেইজনীয়ে সৰু সৰুকৈ ইয়াতে পিঁয়াজ নহৰু আদা মিক্সাৰখিনি বনোৱা হৈছে এতিয়া ইয়াতে গোটেইখিনি মিক্স কৰিম পিঁয়াজো দি দিছোঁ এই আৰু এইবাৰ মই ম'মৰ চেপ দি আছোঁ তাৰপিছত এইফালে ডাঙৰ বেলি আছে ডাঙৰ বেলা লেজি কৰি আছে সোনকাল বেল এইবাৰ মই ম'ম' চেপ দিবলৈ লৈছোঁ এনেকৈ বেলা ৰুটিখনৰ মাজতে সেই মিক্সাৰখিনি দি লৈছোঁ আৰু কিনাৰটো ধুনীয়াকৈ বন্ধ কৰি দিম যাতে ওলাই নাযায় ভালকৈ বন্ধ কৰিম গোটেই ৰাউণ্ডটো যেতিয়া ৰাউণ্ডটো হৈ যাব তাৰপিছতে এনেকৈ আগকেইটা লগাই দিম ইটোৰ লগত সিটো অকণমান আঙুলিৰে হেঁচি দিম হৈ গ'ল এইটো ম'মৰ চেপ এয়া আমাৰ ম'ম' ৰেডি হৈ গ'ল ম'ম' ষ্টেণ্ড নোহোৱাকৈ আমি ইডলি ষ্টেণ্ডতে বনাই দিলোঁ কুকাৰত ভৰাই কুকাৰত আমি 15 মিনিটমান ৰাখিছোঁ এইখিনি সময় আমাৰ দেখাবলৈ নহ'ল 15 মিনিটমান ৰাখিলে মানে হৈ যায় কাৰণ মাংসটো সিজাই থাকে এইবাৰ একদম ৰাতি 10 বজাৰ পিছত লগ পাইছোঁ খাই গৈ আজৰি ভাবিছোঁ ভিডিঅ'টো ইয়াতে শেষ কৰি দিওঁ আজি চব 3টা কাম সমানে চলি আছে এইফালে চিলাইও আছে সেইফালে মই মেচিনত চিলাইছোঁ আকৌ এইফালে বনোৱাও চলি আছে খেলি মেলিকৈ তাতে আকৌ বৰষুণৰ দিনটো এবাৰ ৰ'দ দিয়ে এবাৰ বৰষুণ দিয়ে তাৰ খেলি মেলি মাজে ভিডিঅ'টো হ'লগৈ আৰু তো কেনেকুৱা পালে জনাব আমি মানে এনেকৈ সৰু সুৰা ফূৰ্তিবোৰ লওঁ আৰু আমাৰ ছোৱালী বেছি কাৰণে যিয়ে নহওক মানে খুব ফূৰ্তি লাগে কিছুমান কাম কৰি পেলাই কিবা এটা বনোৱাই হওক বা কিবা এটা কৰাই হওক বা তাঁত এখন লগোৱা হ'লেও যদি এজুতি তাঁত লগাওঁ কাপোৰ যদি দুযোৰ থাকে তেতিয়াহ'লে তাত মানুহেই বেছি থাকে কাপোৰতকৈ সেনেকৈয়ে ছোৱালীৰ সংখ্যা বেছি হোৱাৰ কাৰণে আমাৰ ফূৰ্তিবোৰ তেনেকৈয়ে গুচি যায়গৈ আৰু কিছু কামৰ গাত নালাগে কেইবাজনী গোট খাই লওঁ কাৰণে আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে আৰু কোনোবা এটা দেওবাৰত বাকী বাৰতো ভিডিঅ' বনাবলৈ সময় নহয় তেতিয়াহ'লে আজিলৈ এৰিছোঁ